হইতে স্টুডিওত মই পাপৰি পতনৰ পথত বিহাৰ চৰকাৰ বিহাৰত জেডিইউ বিজেপি চৰকাৰ প্ৰায় নিশ্চিত দেওবাৰে নীতিশ কুমাৰে শপথ গ্ৰহণ কৰাৰ সম্ভাৱনা জেডিইউ সূত্ৰত এই কথা প্ৰকাশ পাইছে বিজেপিৰ সুশীল মোদী হ'ব উপমুখ্যমন্ত্ৰী পুনৰ এবাৰ কৈছো আজি দিনটো সভাটোকৈ এটা চৰ্চিত খবৰ এটা চৰ্চিত বিষয় যে এতিয়া পতনৰ পথত বিহাৰ চৰকাৰ বিহাৰত জেডিইউ বিজেপি চৰকাৰ প্ৰায় এতিয়া নিশ্চিত দেওবাৰে নীতিশ কুমাৰে শপথ গ্ৰহণ কৰাৰ সম্ভাৱনা আছে অৰ্থাৎ 28 তাৰিখে শপথ গ্ৰহণৰ সম্ভাৱনা আছে জেডিইউৰ সূত্ৰত এই কথা প্ৰকাশ পাইছে বিজেপিৰ সুশীল মোদী হ'ব উপমুখ্যমন্ত্ৰী আজিৰ দিনটোৰ পুনৰ কৈছো যে সভাটোকৈ এটা চৰ্চিত বিষয় আৰু তাকে লৈ ইতিমধ্যে যিহেতু এতিয়ালৈকে গোটেই কথাখিনি পৰিষ্কাৰ ৰূপত কোৱা হোৱা নাই কিন্তু বিহাৰত মহাগঠবন্ধন বেছিদিন নীতিকে সেই কথা এক প্ৰকাৰ বিহাৰৰ চুনামী বা এতিয়া জানিব পৰা গৈছে কাইলৈ পাটনাত হ'ব বিহাৰ বিজেপিৰ বৈঠক বিহাৰ বিজেপিৰ বৈঠক হ'ব বৈঠকত উপস্থিত থাকিব গৃহমন্ত্ৰী অমিত শ্বাহ আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী তাত উপস্থিত থকা মানেই বুজাইছে যে কি হ'বলৈ গৈ আছে বিহাৰ বিজেপিৰ বিধায়ক তাৰকিশোৰৰ এক মন্তব্য আছে আৰু তেওঁ এই মন্তব্যত কৈছে আমি আগবঢ়াম যে তেওঁ কি কৈছিলে সুশীল মোদীয়ে কি কৈছিলে সেয়াও আমি আগবঢ়াম কিন্তু আমি পুনৰবাৰ কৈছো যে পাটনাত বিহাৰ বিজেপিৰ বৈঠক আছে আৰু এই বৈঠকত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে অংশগ্ৰহণ কৰিব গতিকে নীতিশৰ এক নতুন অংক দেওবাৰে নীতিশ কুমাৰে শপত গ্ৰহণ কৰাৰ সম্ভাৱনা আৰু কেৱল সম্ভাৱনা বুলি নহয় প্ৰায় নিশ্চিত কথা প্ৰায় নিশ্চিত তথ্য জেডিইউ সূত্ৰত এই কথা প্ৰকাশ পাইছে আৰু উপমুখ্যমন্ত্ৰী হিচাপে বিজেপিৰ সুশীল মোদী হ'ব বুলি ইতিমধ্যে এই কথাও প্ৰকাশ পাইছে नीतीश कुमार या जदयू का सवाल है राजनीति में हमेशा दरवाजा बंद नहीं रहता है तो दरवाजा बंद रहता हो सकता पड़ने पर खुल भी सही है देखिए बदलाव तो लगता निश्चित ही है और बहुत थोड़ी समय की बात है ज़्यादा समय भी नहीं है और इसकी शुरुआत हमको लगता है कुछ दिन पहले ही से हो गया था जिस समय जेडीयू तोड़ने उड़ने की बात चल रही थी और उसमें कुछ लोग शामिल थे जेडीयू के लोग भी थे और आरजेडी के लोग थे तो उस समय धीरे धीरे उसी समय से कुछ इस तरह की दूरी कुछ बढ़ती जा रही थी और उचित समय पर निर्णय लेना था अब हमको लगता है बहुत एडवांस स्टेज आ गया है अब तो भाजपा ने भी तय कर लिया भाजपा की भी कल मीटिंग थी और यहाँ अपना नीतीश जी भी है ही रेडी तो और मोदी जी नरेंद्र मोदी जी प्राइम मिनिस्टर चाहते भी थे नीतीश जी को लाइक भी करते हैं पसंद भी करते हैं कि चाहते भी हैं कि चाहते भी थे कि साथ रहें पिछले बार तो कुछ लोग यहाँ के नेताओं के कुछ गलतियों के चलते कुछ बेवकूफ़ी के चलते ये टूटा गठबंधन टूटा नहीं टूटना चाहिए था कुछ लोगों के गलती के चलते टूटा আৰু বোলে বিহাৰত পুনৰ আৰম্ভ এতিয়া নম্বৰৰ খেল পুনৰ বিজেপিলৈ ঘূৰি যাব নীতিশ কুমাৰ পুনৰ যেতিয়া বিজেপিলৈ ঘূৰি যাব ইয়াৰ এটা নম্বৰৰ খেলেই হ'ব গতিকে পতনৰ পথত এতিয়া বিহাৰ চৰকাৰ পুনৰ এন ডি এ যোগ দিব নেকি নীতিশ কুমাৰে প্ৰশ্ন উত্থাপন হৈছে কাইলৈ পাটনাত যিহেতু বিহাৰ বিজেপিৰ বৈঠক হ'ব এই বৈঠকত কেন্দ্ৰীয় গৃহমন্ত্ৰী উপস্থিত থাকিব সেই কথা আমি ইতিমধ্যে উল্লেখ কৰিছোঁ ৰাজনীতিৰ দুৱাৰ চিৰদিনৰ বাবে কেতিয়াও বন্ধ নহয় মন্তব্য কৰিছে বিহাৰ বিজেপিৰ বিধায়ক তাৰকিশোৰে বিহাৰত মহাগঠবন্ধন বেছিদিন নীতিকে বিহাৰত ক্ৰমান উত্তপ্ত হৈ পৰিছে ৰাজনৈতিক গতিবিধি যিকোনো মুহূৰ্তত পদত্যাগ কৰিব পাৰে মুখ্যমন্ত্ৰী নীতিশ কুমাৰে বিয়লি ৰাজ্যপালক পুনৰ সাক্ষাৎ কৰিব নীতিশ কুমাৰে তেজস্বী যাদৱ লালু প্ৰসাদ যাদৱৰ জৰুৰী বৈঠক নীতিশৰ বাবে বিজেপিৰ দুৱাৰ মুকলি বুলি মন্তব্য সুশীল মোদীৰ নীতিশ কুমাৰ সাজু বুলি মন্তব্য জ্ঞানেন্দ্ৰ সিং জ্ঞানু প্ৰধানমন্ত্ৰী মোদীয়ে নীতিশ কুমাৰক পচন্দ কৰে এই কথা ইতিমধ্যে তেওঁ কৈছে জ্ঞানেন্দ্ৰ জ্ঞানুৱে কৈছে যে তেওঁক পচন্দ কৰে তেওঁক লাইক কৰে মুখ্যমন্ত্ৰী পদত আপোচ কৰা নহ'ব এনেধৰণে এতিয়া কিছু কথা ওলাইছে গতিকে এক প্ৰকাৰ ক'বলৈ গ'লে উথল পুথল এতিয়া যি ধৰণে বিহাৰৰ ৰাজনীতি গতিকে এই ৰাজনীতি বিহাৰৰ যি ৰাজনীতি সেই ৰাজনীতিত এতিয়া কিছু পৰিমাণে উত্তপ্ত আৰু যিখিনি অংক কৰা হৈছে বা নীতিশৰ যি নতুন অংক সেই অংকত দেখিবলৈ পোৱা গৈছে তাৰোপৰি এই যিটো ভাষ্য যে ৰাজনীতিৰ দুৱাৰ কেতিয়াও বন্ধ নহয় গতিকে সেয়া এটা অন্যতম কথা আৰু পোনপটীয়া কিছু সম্প্ৰচাৰ আমি আগবঢ়াইছোঁ লাইভ ভিজুৱেলছ আমি আগবঢ়াইছোঁ বিহাৰৰ ৰাজভৱনৰ কিছু দৃশ্য এয়া আমি কিছু লাইভ ভিজুৱেলছ আপোনালোকক দেখুৱাইছোঁ এখন জৰুৰী বৈঠক এই জৰুৰী বৈঠকখনত কি আলোচনা হ'ব কোনটো বিষয়ৰ ওপৰত আলোচনা হ'ব গতিকে সেয়া আৰু কিছু সময় পিছত জানিব পৰা যাব কিন্তু এক প্ৰকাৰ যে ৰাজনৈতিক গতিবিধি এতিয়া এনেধৰণে যিধৰণৰ সাল সলনি বা যিধৰণৰ উথল পুথল চলিছে যিধৰণে এটা উত্তপ্ত তাৰ মাজত এয়া পুনৰ কৈছোঁ যে
এক বৈঠক আৰু এই বৈঠকৰ অন্তত জানিব পৰা যাব বা সংবাদ মাধ্যমক হয়তো এই গোটেইখিনি কথা সম্বোধন কৰিব কিন্তু আজিৰ দিনটো এটা বিশেষ দিন আৰু আজিৰ দিনটো এটা বিশেষভাৱে চৰ্চিত এটা বিষয় হৈছে যে এই বিহাৰৰ ৰাজনীতি যিকোনো মুহূৰ্তত পদত্যাগ কৰিব পাৰে নীতিশ কুমাৰে ৰাজ্যপালক পুনৰ সাক্ষাৎ কৰিব নীতিশ কুমাৰে এইখিনি হৈছে আপডেট এন ডি এত পুনৰ যোগ দিব নেকি নীতিশ কুমাৰে প্ৰশ্ন সেই তেনেকুৱা ধৰণৰ কাইলৈ যিহেতু বিহাৰ বিজেপিৰ বৈঠক আছে ইতিমধ্যে কোৱা হৈছে যে ৰাজনৈতিক দুৱাৰ কেতিয়াও কাৰো বাবে বন্ধ নহয় বা তাৰোপৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে পচন্দ কৰে এই এই যিবোৰ ভাষ্য আহিছে ইয়াৰ পৰা এইখিনি কথা নিশ্চিত যে লোকসভা নিৰ্বাচনৰ পূৰ্বে বিহাৰৰ ৰাজনীতিত এক প্ৰকাৰ চুনামি আহিছে আৰু বিহাৰ বিজেপিৰ বৈঠকৰ অন্তত জানিব পৰা যাব কিন্তু এতিয়া যিখন আমি বৈঠকৰ যিখিনি ভিতৰ দেখুৱাই গৈছোঁ আমি ভিতৰ চৰাৰ যিখিনি আমি কৈছোঁৱে যে সুশীল মোদীয়ে কি কৈছে যে নীতিশৰ বাবে বিজেপিৰ দুৱাৰ সদায় মুকলি হৈ আছে জ্ঞানেন সিঙে তেনেকুৱা ধৰণৰ এটা কথা কৈছে ঠিক তেনেধৰণে এক প্ৰকাৰ চাবলৈ গ'লে যে তেওঁলোকে যি ধৰণে এটা অংক কৰা হৈছে সেই অংকটো আচলতে প্ৰকৃততে অংকটো কাৰ কাৰণ আজি ৰাজ্যপালক সাক্ষাৎ কৰাৰ কথা নীতিশ কুমাৰৰ গতিকে ইয়াৰ পিছত কেনেকুৱা ধৰণৰ এটা সিদ্ধান্তলৈ আহিব গতিকে এই মুহূৰ্তত আমি কিছু ভাষ্য আছে ভাষ্যসমূহ আমি এবাৰ আগবঢ়াই ল'ব বিচাৰিছোঁ তিল কা তাড় কেছে বনাযা যা ৰহা য়ে ভি দেখ ৰহা হুঁ इंसान के होते हुए इंसान का ये हश्र देखा नहीं जाता मगर देख रहा हूँ तो ये सारी चीजें चलती रहती हैं आप मैं समझता हूँ माननीय मुख्यमंत्री जी उप मुख्यमंत्री जी की अब तक की जो बॉडी केमिस्ट्री है और जो कार्यशैली रही है इतना गरिमामयी आचरण रहा है उप मुख्यमंत्री जी का ये बिहार के जर्रे जर्रे में जाहिर है तो मैं समझता हूँ इस तरह की चीजें जो चल रही है मीडिया में ना वो निराधार ही दिखती हैं देखिए जब आपदा का आपको भास हो तो आपात बैठक ही करेंगे आपदा का भास तो बीजेपी को हो रहा है इसलिए आप देखेंगे कि राम मंदिर की प्राण प्रतिष्ठा को पूरे एक स्पेक्टिकल के रूप में करने के बावजूद कहीं न कहीं उनको संदेश गया है कि बिहार का जो प्रगतिशील बहुजन समाज है वो अभी भी बीजेपी पर भरोसा करने को तैयार नहीं है शायद उसी भरोसे के सूचकांक को थोड़ा बढ़ाने के लिए ये आपात बैठक नाम की चीज बुलाई लोक जनशक्ति पार्टी रामविलास की पूरी नजर पल पल बदलते घटना चक्र पर है कल देर रात लोक जनशक्ति पार्टी रामविलास की एक अहम बैठक भी हुई जिसमें हर परिस्थितियों पर हम लोगों ने चर्चा की पार्टी के द्वारा मुझे अधिकृत किया गया गठबंधन से जुड़े तमाम विषयों पर फैसला लेने को लेकर मुझे लगता है समय की बात है थोड़े समय में दो चार दिन के भीतर ही तमाम परिस्थितियां स्पष्ट होंगी भाजपा का शीर्ष नेतृत्व निरंतर हमारे संपर्क में है आज कई कार्यक्रम पहले से ही पूर्व निर्धारित थे आने वाले दो तीन दिन तक जिसको कैंसिल करके आज हम अभी दिल्ली जा रहे हैं आज हमको कर्पूरी धाम जाना था कर्पूरी ठाकुर जी को जो देश का सर्वोच्च सम्मान दिया गया है जिसका सपना हम लोगों ने बहुत लंबे समय से देखा था जिसकी मांग नहीं आ चुका लेकिन मैंने इतना ही कहा कि राजनीति में कोई दरवाजा परमानेंट बंद नहीं होता है आवश्यकता अनुसार दरवाजा खुलता रहता है और बंद होता रहता है तब क्या स्थिति बनती है क्या स्थिति बनेगी वो समय बताएगा तो मुझे लगता है कि थोड़ा और इंतजार करना चाहिए सारी चीजों सर बिहार में भी क्या सर विधायकों को छोड़ने की कोशिश होगी सर नहीं नहीं मेरे तो कुछ भी बनने का सवाल ही पैदा नहीं होता मैं विधायक थोड़ी हूँ मैं तो राज्यसभा के अंदर हूँ लेकिन ये सब तो आगे की बात है मीडिया स्पेकुलेट करता रहता है तो मैंने कहा कि थोड़ा इंतजार करना चाहिए क्या परिस्थिति बनती है उसको देख कर केंद्रीय नेतृत्व जो है और योग्य निर्णय लेगा और पार्टी का केंद्रीय नेतृत्व जो निर्णय लेगा हम लोग उस निर्णय का समर्थन करेंगे सर लालू जी सर कुछ करने वाले हैं क्या सर कुछ उनकी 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 सर उनकी कुछ हटा दो सर बीजेपी नेता सुशील मोदी भाष्य आसे আৰু এই গোটেই বিষয়টোৰ ওপৰত আচলতে এতিয়ালৈকে মুখ খুলিব বিচৰা নাই কোনেও কিন্তু যিয়ে নহওক যিখিনি কথা পৰোক্ষভাৱে জানিব পৰা গৈছে তাকে প্ৰকাৰে আওপকীয়াকৈ তাৰ পৰা এটা কথা নিশ্চিত যে নতুন অংক নীতিশ কুমাৰৰ এক নতুন অংক খেলিছে আৰু এক জৰুৰী বৈঠক আৰু বিহাৰৰ ৰাজভৱনৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছোঁ ইয়াৰ পিছতে আৰু বহুখিনি কথা জানিব পৰা যাব লাইভ ভিজুৱেলছ আহি আছে আৰু এই বৈঠক অনুষ্ঠিত হৈ আছে এই বৈঠকৰ অন্তত এটা সিদ্ধান্ত গ্ৰহণ কৰা যাব কিন্তু ইয়াৰ আচলতে গোটেই বিষয়টো যদি চোৱা যায় তেতিয়াহ'লে লোকসভা নিৰ্বাচনৰ পূৰ্বে কিন্তু এইটো এটা অতিকৈ ডাঙৰ খবৰ আৰু ইণ্ডিয়া লেন্সৰ কথা যিহেতু কৈ থকা হৈছে গতিকে তেনে পৰিপ্ৰেক্ষিতত যে এয়া এক মাৰ ঘাত বুলি এক প্ৰকাৰ ক'ব পাৰি
খবর অব্যাহত রাখিম। সময় বিরতি।